আমি কৰা কামটোকে বেলেগ ধৰণে কৰে মৰমৰ বন্ধু বান্ধৱীসকল যিসকলে বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ বাবে প্ৰস্তুতি চলাই আছে তেওঁলোকলৈ মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনালোঁ প্ৰতিটো কম্পিটিটিভ এক্সামত ইংৰাজী ব্যাকৰণৰ যিবোৰ প্ৰশ্ন দিয়া হয় তেনেধৰণৰ দৰকাৰী প্ৰশ্নৰ সৈতে এই ভিডিঅ'টি প্ৰস্তুত কৰা হৈছে আজি আমি ভিডিঅ'টিত প্ৰিপেয়েশ্যনৰ কিছুমান নিয়মৰ বিষয়ে জানিম ভিডিঅ'টি প্ৰথমৰ পৰা শেষলৈ ভালদৰে চাব নিশ্চয়কৈ ই পৰৱৰ্তী যিকোনো পৰীক্ষাৰ বাবে সহায়ক হ'ব আৰু এই ভিডিঅ'টিৰ পৰৱৰ্তী খণ্ড অতি সোনকালে মই ইউটিউবত আপলোড কৰিম প্ৰিপেচনৰ ভিডিঅ'ৰ পিছত কম্পিটিটিভ একজামৰ বাবে আপোনালোকে আৰু কি কি বিষয়ত ভিডিঅ' বিচাৰে ইউটিউবৰ কমেণ্ট বক্সত মোক জনালে মই সেই টপিকসমূহত অতি সোনকালে ভিডিঅ' আপলোড কৰাৰ ব্যৱস্থা কৰি বন্ধু বান্ধৱীসকল আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল নুৰুল আলম নাজু যদিহে মোৰ চেনেলটি প্ৰথমবাৰৰ বাবে চাই আছে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষত থকা বেলাইকণটো টিপি দিলে পৰৱৰ্তী সময়ত মই যিমান সংখ্যক ভিডিঅ' আপলোড কৰিম সকলোবোৰ ন'টিফিকেশ্যন সোনকালে পাই যাব ডেৰ ফ্ৰেণ্ডছ লেটছ ষ্টাৰ্ট টুডেজ ভিডিঅ' এণ্ড লাৰ্ণ চাম ৰুলচ অফ প্রিপজিশ আজি আমাৰ প্ৰথম বাক্যটো হৈছে দ্য ট্রেইন ইজ বাউন্ড ডেস দিল্লি যাত্রা করার অর্থ বুঝালে বাউন্ড শব্দ পিছন কেবলমাত্র ফর প্রিপন হয় গতিকে এই বাক্যটোৰ কাৰণে ফর শুদ্ধ হব দ্বিতীয় বাক্যটি হয়েছে ফ্লোর ইজ মেড ডেস হুইড আটা বা ময়দা পৰা গমৰ পৰা বনোৱা হৈছে প্রস্তুত হয় এতিয়া কথা হৈছে যে এই নতুনকৈ উৎপাদিত আটা বা ময়দাৰ পৰা আমি পূৰ্বৰ হুইট বা গম পাব নোৱাৰোঁ গতিকে ইয়াত আমাৰ ফ্ৰম হ'ব কিন্তু যদি নতুনকৈ উৎপাদিত হোৱা সামগ্ৰীৰ পৰা আমি পূৰ্বৰ অৱস্থালৈ ঘূৰি যাব পাৰোঁ তেন্তে তাত মেড অফ হয় যেনেকে যদি লিখা হয় দ্য ইয়েৰৰিং ইজ মেড ডেছ গ'ল্ড ইয়েৰৰিংটো গ'ল্ডৰ পৰা বনোৱা হৈছে গতিকে ইয়েৰৰিঙৰ পৰা আমি পূৰ্বৰ গোল্ড আকৌ আমি পাব পাৰোঁ পৰৱৰ্তী বাক্যটো দি আছে ই ইজ লুকিং ডেছ এ ডমেষ্টিক হেল্প এতে বিচৰা অৰ্থত চাৰ্চ অৰ্থত আমি লুক ফৰ ব্যৱহাৰ কৰোঁ গতিকে এই বাক্যত আমাক শুদ্ধ দিয়া হ'ব হি ইজ লুকিং ফৰ এ ডমেষ্টিক হেল্প পৰৱৰ্তী বাক্য প্ৰিয়া এক্সেলছ ডেছ পেইণ্টিং পাকৈত অৰ্থ বা পাৰ্গত অৰ্থ বুজাবৰ কাৰণে এক্সেল ব্যৱহাৰ কৰা হয় আৰু এক্সেল শব্দৰ লগত কেৱল মাত্ৰ ইন ব্যৱহাৰ হয় গতিকে প্ৰিয়া এক্সেলছ ইন পেইণ্টিং শুদ্ধ উত্তৰ হ'ব কুৱেশ্যন নম্বৰ ফাইভ হেপিনেছ কনচিষ্ট ডেছ স্পিকিং দ্য ট্ৰুথ কিবা এটা বস্তু নিহিত হৈ থকা বুজালে কিবা এটা বস্তুত আন এটা বস্তু নিহিত হৈ থকা বুজালে তাত কনচিষ্ট ইন ব্যৱহাৰ কৰা কৰা হয় অন্যথাই কম্পজিশ্যন বা গঠন হোৱা অৰ্থত আমি কনচিষ্ট অফ ব্যৱহাৰ কৰোঁ যিদৰে আৱাৰ ক্লাছ কনচিষ্ট অফ ফ'ৰ্টি ষ্টুডেণ্টছ তাত গঠন হোৱা আমাৰ শ্ৰেণীত পঞ্চাছজন বা চল্লিছজন ছাত্ৰ ছাত্ৰী আছে আমি সেই অৰ্থ বুজাবৰ কাৰণে কনচিষ্ট অফ ব্যৱহাৰ কৰোঁ আৰু যদি নিহিত অর্থ যেনেকে কে হ্যাপিনেস কনসিস্ট ইন স্পিকিং দা ট্রুথ গতিকে पाच নম্বৰৰ কাৰণে আমাৰ শুদ্ধ অপচনটো হ'ব ইন কোৱেশ্চন নম্বৰ 6 মেন ডাজন্ট লিভ ড্যাশ ব্ৰেড এলোন মানুহহে কব ব্ৰেডতে জীয়াই নাথাকে যদি ইয়াতে এই বাই কাৰণে বাই হ'ব শুদ্ধ অপচনটো কোৱেশ্চন নম্বৰ 7 কোৱেশ্চন নম্বৰ 7 এ আছে দা বুক ইজ ড্যাশ দা টেবল কিতাপখন টেবুলৰ ওপৰত আছে যেতিয়া টেবুল আৰু কিতাপখন দুই কৰি আছে গতিকে আমি তাত শুদ্ধ অপশ্যনটো হ'ব উইচুড হেংকাৰ আফটাৰ মানি পৰৱৰ্তী কুৱেশ্যন প্ৰিন্সিপাল প্ৰিচাইডেড দা মিটিং প্ৰিচাইডেড শব্দৰ পিছত কেৱল মাত্ৰ অভাৰ প্ৰিপেশ্যন ব্যৱহাৰ হয় গতিকে ইয়াতে দ্য প্রিন্সিপাল প্রিসাইডেড ওভার দ্য মিটিং শুদ্ধ উত্তরটি হব কোয়েশ্চন নম্বর টেন দ্য বয় ইজ লিনিং ডেস দ্য ওয়াল লিন মানে আউজি থকা অর্থ বুজায় ইয়াতে লিন শব্দৰ পিছত কেবল মাত্র এগেইনস্ট শব্দে প্রিপজিশনটিহে শুদ্ধ হয় গতিকে দ্য বয় ইজ লিনিং এগেইনষ্ট দ্য ওয়াল কোয়েশ্চন নম্বর ইলেভেন আই এম সিনিয়র ডেস ইউর সিস্টার সিনিয়র জুনিয়ৰ চুপেৰিঅৰ ইনফেৰিঅৰ প্ৰিয় এই শব্দকেইটাৰ পিছত কেৱল মাত্ৰ টু প্ৰি পজিচনহে শুদ্ধ হয় এনেই অসমীয়া অৰ্থৰ ফালৰ পৰা যদি আমি ভাবোঁ তেন্তে এই বাক্যটোত তুলনা বুজাইছে গতিকে দেন হ'ব লাগিছিল কিন্তু ছিনিয়ৰ জুনিয়ৰ চুপেৰিয়ৰ ইনফেৰিঅৰ প্ৰিয় এই পাঁচটা শব্দৰ পিছত কেৱল মাত্ৰ টু প্ৰি পজিচনহে ব্যৱহাৰ হয় গতিকে এঘাৰ নম্বৰৰ শব্দ উত্তৰ টু কুৱেশ্যন নম্বৰ টুৱেলভ চি গছ টু স্কুল দেশপুৰ খোজকাঢ়ি স্কুলৰ অৰ্থত বুজাবৰ কাৰণে অন ফুড ব্যৱহাৰ কৰা হয় অন্য ভেহিকেল হ'লে বাই সেই ব্যৱহাৰ কৰা হয় যেনেকে যিহেতু বাহন বুজাই ভেহিকেল বুজাই হ'ব যিহেতু খোজকাঢ়ি যোৱা গতিকে ইয়াত আমাৰ হ'ব নাম্বাৰ থাৰ্টিন হি ইজ এপইণ্টেড এজ দ্য পেক সেই পদত এপইণ্ট কৰা হৈছে নিযুক্তি দিয়া হৈছে এইবাৰ এপইণ্টৰ পিছত টু প্ৰিপন ব্যৱহাৰ হ'ব এতিয়া এই বাক্যটোৰ ক্ষেত্ৰত শব্দৰ লগত উইথ আৰু এংগ্ৰি শব্দৰ লগত ব্যৱহাৰ হয় এংগ্ৰি উইথ হয় যদিহে ব্যক্তিক বুজায় আৰু যদি এংগ্ৰি এথ হয় যদি কাম বুজায় এই বাক্যটোত বুজাইছে হি ইজ এংগ্ৰি ডেছ ইজ নট ইষ্টাৰ ইয়াতে যিহেতু মানুহ বুজাইছে হিউমেন বিং বুজাইছে গতিকে ইয়াতে কি হ'ব এংগ্ৰি উইথ হ'ব কিন্তু যদিহে এনেকা হয় যে হি ইজ এংগ্রি ড্যাশ হিজ সিস্টার্স ফেইলিয়র তেনে অর্থাৎ এংগ্রি এট হব কিন্তু এইবার আমার যেটু বাক্য দিয়া আছে এটু তোমার যেহেতু মানুহ বুঝাইছে গদিকে আমার ইয়াতে বিধ হব কোয়েশ্চন নাম্বার 15 হেলথ ইজ প্রেফারেবল ড্যাশ ওয়েলথ প্রেফারেবল শব্দের পিছত কেবল টু হয় যদিকে আমার ইয়াতে উত্তরটি হব হেলথ ইজ প্রেফারেবল টু ওয়েলথ পরবর্তী বাক্য

দ্য ওল্ড ম্যান ইজ হার্ড ডেস হিয়ারিং মানুষদের শুনার ক্ষেত্রে অতি হার্ড অফ ব্যবহার করা হয় দ্য ওল্ড ম্যান ইজ হার্ড অফ হিয়ারিং কুয়েশন নাম্বার নাইনটিন উই শুড নট বোস্ট ড আওয়ার ওয়েলথ বোস্ট আর প্রাউড শব্দর পিছ আমার বাক্যবিল অফ প্রিপারেশন হয় গতি ইয় আমার কি হব

কুয়েশন টুয়েটি ওয়ান অলওয়েজ বিয়ের ডেস্ট ফলস ফ্রেন্ডস মিশলিয়া বন্ধুর পরে বা সাবধান থাকে পিছত শব্দ মাত্র অফ প্রিপন ব্যবহার হয় গতি এটা শুদ্ধ হব কুয়েশন নাম্বার টু আই হিম ড্রাইভিং শো ফার্স্ট বিফোর এগেনস্ট ফ্রম অফ ওয়ান শব্দের পিছন কেবল মাত্র এগেনস্ট প্রিপয়েশন ব্যবহার হব গতিকে আই হিম এগেনস্ট ড্রাইভিং শো টুৱেণ্টি থ্ৰী থ্ৰী আই কেনট এগ্ৰী ইয়াতেও আমি মনত ৰাখিব লাগিব যে এগ্ৰী শব্দৰ লগত উইথ আৰু এগ্ৰী শব্দৰ লগত টু প্ৰিপেয়েশ্যন ব্যৱহাৰ হয় আৰু এগ্ৰী শব্দৰ লগত উইথ প্ৰিপেশ্যন হয় যদিহে বাক্যৰ পিছৰ খণ্ড মানুহ বুজায় আৰু যদি মানুহৰ বাদে অন্য কিবা বুজায় কিবা কাম কাজ বুজায় তেতিয়া তাত কি হয় টু হয় সেই গতিকে ইয়াতে যিহেতু মানুহ নহয় কাম কিবা তেওঁলোকৰ ডিচিশ্যন বা কাম কাজক বুজাইছে সেইখিনিয়ে বাক্যৰ লগত উইথ ব্যৱহাৰ হয় প্ৰিপেয়েশ্যন গতিকে উইথ হ'ব কুৱেশ্যন নম্বৰ ৱাজ একিউজাৰব দল অফ প্ৰিপেয়েশ্যন ব্যৱহাৰ হয় 25 বড় হতে হবে অফ 26 দ্য ওল্ড ম্যান ডাইড ড্যাশ কোভিড 19 যদি ব্যমান হয় কোনো মানুষের মৃত্যু হয় বোঝায় তাহলে ডাইড শব্দের পিছাত কেবল অফ প্রিফিকেশন ব্যবহার হয় যদি এটা আমার কি হবে দ্য ওল্ড ম্যান দ্য ওল্ড লেডি ডাইড অফ কোভিড 19 কিন্তু যদি আমি দুর্ঘটনার বোঝাইতে ইন বোঝায় এটা হবে ডাইড ইন হয় দুর্ঘটনা বোঝায় क्वेश्चन নাম্বার 27 27 কোয়েশন নম্বর টুয়েন্টিভেন দিয়ে আছে আই প্রিফার কফি ডেস টি মানে চাহতক কফি বেশি পছন্দ করলনামূজালে দেন ইংৰাজীত ব্যৱহাৰ কৰা হয় কিন্তু যদি কোনো বাক্যত প্রিফার শব্দ থাকে তাৰ পিছত ডেন শব্দৰ পৰিৱৰ্তে কেৱল টু প্রিপেয় ব্যৱহাৰ হয় গতিকে গতি টুয়েন্টিভেন শুদ্ধ উত্তৰ টু হব টুয়েন্টি এইট দ্য ওল্ড মেন হ্যাজ নোবরি টু লুক ডেস হিম বুঢ়া মানুহজনৰ চাওয়া চিতা করবলে বা যতন লবলৈ কোনো নাই

ডিল ই ডিল উইথ কেতিয়া আমাৰ কি হয় হেণ্ডেলিং কিবা এটা বস্তু চম্ভালৰ ক্ষেত্ৰত বা ব্যৱহাৰৰ ক্ষেত্ৰত আমি ডিল উইথ ব্যৱহাৰ কৰোঁ বিজনেছ হ'লে আমি সাধাৰণতে ইন ব্যৱহাৰ কৰোঁ বন্ধু বান্ধৱীসকল আমাৰ আজি ভিডিঅ'টি ইমানেই আৰু ব্ৰিজ সকলোৱে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টি সম্পূৰ্ণভাৱে চোৱাৰ বাবে অশেষ ধন্যবাদ